তাৰপিছত কি হৈছিলে পৰীক্ষা তোমালোকে সম্পূৰ্ণ হৈছিলে পৰীক্ষা ধুনীয়াকৈ দিলোঁ তাৰপিছতে যেতিয়া মই অৰুণাচলখন ধুনীয়াকৈ মানে প্ৰশ্ন দুঘণ্টা পৰীক্ষা আছিলে দুঘণ্টা ভিতৰত সোমাই দিছোঁ তাৰপিছত আগৰ পৰা যিকেইজন কেণ্ডিডেট দিছে মানে অকল অৰুণাচলখনে দিছে তাৰপিছত মই ভাবিছোঁ যে এবাৰ বোলো কিবা নিব দিছে নেকি তেনেকৈ ভাবি পেলাই মই মানে ওলাই গুচি আহিলোঁ তাৰপিছতে গেটতো মই দেখুৱাইছোঁ যে প্ৰশ্নখন এনেকৈ আমাক দি পঠাইছে তাৰপিছত মই আপোনাৰ আহিবলৈ কাৰণে আপোনাৰ প্ৰথম বজাৰ আহিবলৈ কাৰণে মই প্ৰায় 10 মিনিট সময় ৰখিছোঁ গেটতে যদি এনাউন্সমেণ্ট কৰে মোৰ প্ৰশ্ন সুধিছিলোঁ তেনেকৈ ৰখিলোঁ তাৰপিছতে আপোনাৰ কোনো একো নাপালোঁ তাৰপিছতে মই ৰখি আহিলোঁ মানে তোমালোকক এবাৰো কোৱা নাই যে ৱেমাৰ্চিত আৰু প্ৰশ্নকাকত জমা দি যাব লাগিব বুলি এবাৰো কোৱা নাই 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 কোৱা নাই মানে ৱেমাৰ্চিখন জাষ্ট লৈছে লৈ পেলাই তেখেতে টেবুলত বহি পেলাই চেক কৰিছে আৰু একো নাই মই তেনেকৈ এছাৰ পৰীক্ষা পাছ দিছিলোঁ এবাৰ তাৰপিছত তুমি প্ৰশ্নকত ঘৰলৈ লৈ আহিলা তুমি কেতিয়া মানে লগৰজনে কৈছিলে যে মই ঘৰত দিবি গৈ মানে মোৰ কিমান শুদ্ধ হৈছে কিমান পঢ়িছে চাম তাৰপিছত ঠিক আছে বোলো হ'ব মই উঠি আছোঁ এইফালে দিম তাৰপিছতে মই আপোনাৰ আহি পেলাই প্ৰায় 8:30 বজাত আহি পেলাই মই তাক প্ৰশ্নখিনি দিছোঁ লগৰ মানে কাক দিছিলা মই প্ৰাঞ্জল দেউৰী প্ৰাঞ্জল দেউৰী যিজন আপোনাৰ বি এল এড কৰি আছে হয় হয় তুমি বি এল এড কৰি আছে নাই নাই তেওঁ বি এল এড কৰি আছে প্ৰাঞ্জলক দিছিলা হয় তাক দিছিলোঁ আৰু কি এই গোটেই তোমাক যেতিয়া আৰক্ষীয়ে এনেকুৱা ধৰণৰ যে প্ৰশ্নকাকলৈ বিষয় দিছে কাৰণ বিষয়টো তুমি কেতিয়া গম পোৱা মই কালি গম পাইছিলোঁ কালি তাৰপৰা সি গম পোৱাহে গম পাইছোঁ মোবাইল চাব মোৰ সময় নহয় তেনেকৈ অফিচৰ পৰা যাওঁতে আপোনাৰ 9:30 তুমি কি কাম কৰি আছা মই আপোনাৰ কুৰিয়াৰ কাম কৰি আছোঁ কুৰিয়াৰ কাম হয় তাৰপিছত তাৰপিছতে সি কোৱাৰ পাতে মই চালোঁ চেক কৰি ফেচবুক চাইছোঁ তাৰপিছত ইউটিউবত চাইছোঁ মই ভাবিছিলোঁ ইউটিউবতে কওঁ নেকি কথাটো তাৰপিছত মোৰ টাইম নালাগে দিয়ক তেনেকৈ মই আপোনাৰ আজি মই আপোনাৰ মোৰ থানাত যোৱা কথা আছিলে বৰি বজাৰ তাত মই গ'লোঁ হয় আজি মই কাম ছুটি কৰি তাতে মই জমা দিলোঁগৈ প্ৰশ্নখিনি তাৰপিছত কি হৈছিলে পৰীক্ষা তোমালোকে সম্পূৰ্ণ পৰীক্ষা ধুনীয়াকৈ দিলোঁ তাৰপিছতে যেতিয়া মই অৰুণাচলখন ধুনীয়াকৈ মানে প্ৰশ্ন দুঘণ্টা পৰীক্ষা আছিলে দুঘণ্টা ভিতৰত সোমাই দিছোঁ তাৰপিছত আগৰ পৰা যিকেইজন কেণ্ডিডেট দিছে মানে অকল অৰুণাচলখনে দিছে তাৰপিছত মই ভাবিছোঁ যে এবাৰ বোলো কিবা নিব দিছে নেকি তেনেকৈ ভাবি পেলাই মই মানে ওলাই গুচি আহিলোঁ তাৰপিছতে গেটতো মই দেখুৱাইছোঁ যে প্ৰশ্নখন এনেকৈ আমাক দি পঠাইছে তাৰপিছত মই আপোনাৰ আহিবলৈ কাৰণে আপোনাৰ প্ৰথম বজাৰ আহিবলৈ কাৰণে মই আপোনাৰ সেই প্ৰশ্নখন মই আপোনাৰ ৰেপিড' বুক কৰি মই প্ৰায় 10 মিনিট সময় ৰখিছোঁ গেটতে যদি এনাউন্সমেণ্ট কৰে মোৰ প্ৰশ্ন সুধিছিলোঁ তেনেকৈ ৰখিলোঁ তাৰপিছতে আপোনাৰ কোনো একো নাপালোঁ তাৰপিছতে মই ৰখি আহিলোঁ মানে তোমালোকক এবাৰো কোৱা নাই যে ৱেমাৰ্চিত আৰু প্ৰশ্নকাকত জমা দি যাব লাগিব বুলি এবাৰো কোৱা নাই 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 কোৱা নাই মানে ৱেমাৰ্চিখন জাষ্ট লৈছে লৈ পেলাই তেখেতে টেবুলত বহি পেলাই চেক কৰিছে আৰু একো নাই মই তেনেকৈ এছাৰ পৰীক্ষা পাছ দিছিলোঁ এবাৰ তাৰপিছত তুমি প্ৰশ্নকত ঘৰলৈ লৈ আহিলা তুমি কেতিয়া মানে লগৰজনে কৈছিলে যে মই ঘৰত দিবি গৈ মানে মোৰ কিমান শুদ্ধ হৈছে কিমান পঢ়িছে চাম তাৰপিছত ঠিক আছে বোলো হ'ব মই উঠি আছোঁ এইফালে দিম তাৰপিছতে মই আপোনাৰ আহি পেলাই প্ৰায় 8:30 বজাত আহি পেলাই মই তাক প্ৰশ্নখিনি দিছোঁ লগৰ মানে কাক দিছিলা মই প্ৰাঞ্জল দেউৰী প্ৰাঞ্জল দেউৰী যিজন আপোনাৰ বি এল এড কৰি আছে হয় হয় তুমি বি এল এড কৰি আছে নাই নাই তেওঁ বি এল এড কৰি আছে প্ৰাঞ্জলক দিছিলা হয় তাক দিছিলোঁ আৰু কি এই গোটেই তোমাক যেতিয়া আৰক্ষীয়ে এনেকুৱা ধৰণৰ যে প্ৰশ্নকাকলৈ বিষয় দিছে কাৰণ বিষয়টো তুমি কেতিয়া গম পোৱা মই কালি গম পাইছিলোঁ কালি তাৰপৰা সি গম পোৱাহে গম পাইছোঁ মোবাইল চাব মোৰ সময় নহয় তেনেকৈ অফিচৰ পৰা যাওঁতে আপোনাৰ 9:30 তুমি কি কাম কৰি আছা মই আপোনাৰ কুৰিয়াৰ কাম কৰি আছোঁ কুৰিয়াৰ কাম হয় তাৰপিছত তাৰপিছতে সি কোৱাৰ পাতে মই চালোঁ চেক কৰি ফেচবুক চাইছোঁ তাৰপিছত ইউটিউবত চাইছোঁ মই ভাবিছিলোঁ ইউটিউবতে কওঁ নেকি কথাটো তাৰপিছত মোৰ টাইম নালাগে দিয়ক তেনেকৈ মই আপোনাৰ আজি মই আপোনাৰ মোৰ থানাত যোৱা কথা আছিলে বৰি বজাৰ তাত মই গ'লোঁ হয় আজি মই কাম ছুটি কৰি তাতে মই জমা দিলোঁগৈ প্ৰশ্নখিনি